হাতত খাব দি দিয়কচোন হেল্ল' ফ্ৰেণ্ড গুড মৰ্ণিং আজি হৈছে 7 ডিচেম্বৰ আমাৰ বেটীৰ বাৰ্থডে বাৰ্থডে বুলি আমি এতিয়া ৰাতিপুৱা 10 বাজিছে আমি ওলাইছোঁ মন্দিৰলৈ শৰাই এভাগ দিওঁগৈ বুলি আৰু সকলোকে স্বাগতম জনাইছোঁ অন্য এটা ভিডিঅ'লৈ তো এতিয়া আমি যাওঁ অলপ মানে মন্দিৰত শৰাই চৰাই দিম আৰু কি কৰিব পাৰোঁ কি নাই দেখুৱাই থাকিম বাৰু ভিডিঅ'টো আৰু এতিয়া আমি ওলাই যাওঁ বেটী বহিলেগৈ গাড়ীত এতিয়া আমি দুটা ওলাই যাওঁ তেন্তে ৰাতিপুৱাৰ পৰা মইনো কি কৰিলোঁ মানে বাৰ্থডে বুলি আপোনালোকে সেইখিনিকে চাই লওকচোন মই গৈ লওঁ তেতিয়ালৈকে লগ পাই থাকিম বাৰু ব'লক বাৰ্থডে বুলি ৰাতিপুৱাই গা মূৰ ধুই আহি থাপনাত এগছি চাকি জ্বলাব লৈছোঁ তেনেকৈ এইবাৰ বাৰ্থডে পতা নাই কিন্তু ভাবিলোঁ অলপ বেলেগ ধৰণে কৰোঁচোন মন্দিৰতে শৰাই এভাগ আগবঢ়াওঁগৈ তাকে আৰু প্ৰথমে গোঁসাই ঘৰত চাকি এগছ আৰু শৰাইখন আগবঢ়াই লৈছিলোঁ তাৰপিছত আমি মন্দিৰলৈ যাম এতিয়া পায়স বনাই লৈছোঁ মই গা মূৰ ধুই একো নোখোৱাকৈ পায়সখিনি বনাই লৈছোঁ কাৰণ মই পায়সখিনি পেকেটিং কৰি লৈ যাম হেৰি কৰি ল'ম পায়স বনালোঁ জহা চাউলৰ এতিয়া আমি গৈ আছোঁ মন্দিৰলৈ বুলি আৰু ধাননি পথাৰ চাওকচোন বেটীৰ একদম ফূৰ্তি আমি মন্দিৰত দুখীয়াসকলক পায়স আৰু কাপোৰ দান দিম বুলি ভাবিছোঁ মন্দিৰ লাহেকৈ পাইছোঁহি আৰু এতিয়া ব'লক সোমাই যাওঁ সকলোখিনি দেখুৱাব নোৱাৰিবও পাৰোঁ মন্দিৰ পালোহি এতিয়া ভিতৰলৈ গৈছোঁ শৰাইলৈ নমো নমো ব'লা দি দিয়া বেটা দি দিয়া দি দিয়া হাতত খাব দি দিয়কচোন সেনেকৈ দি দিয়ক হাততে খাব ভয় কৰিছোঁ সেয়া খাব দেখিছা বেটা দেখিলা নাথাকে মস্তি কৰিছে তাৰ ওপৰত যাব লাগে ব'লা নিচিঙিবা দেই জান অপত যাবা অঁ ব'লা অপা পা আহোঁগৈ ব'লা আমাৰ শৰাই দিয়া হৈ গ'ল এতিয়া তেওঁ সেই পেকেটিংখিনি আৰু মানে কাপোৰখিনি আনিব গৈছে ভালকৈ হ'ল শৰাই দি মেলি বহুত মানুহ এতিয়া ভিৰ লাগিছে চবেই চাকি বন্তি জ্বলাইছে আমাৰ এজনী উৎপাত কৰিছে বহুত ভাল লাগে ইয়ালৈ আহি অঁ জোতা খুলিলে এতিয়া আমি সেইখিনি পেকেটিংখিনি দি লওঁগৈ তাৰপিছত চাওঁ বেটীক ভাবিছোঁ পাৰ্কলৈ এপাক লৈ যাম বুলি ওচৰতে আছে খনিকৰ পাক চাই লওঁ কি হয় তাই মনটো ভাল লাগিব তেন্তে চাই থাকিব ভিডিঅ'টো এতিয়া বেটীৰ হাতেৰে দিওঁগৈ ব'লকচোন এতিয়া আমি মন্দিৰৰ পৰা ওলাই আহি পাৰ্কত সোমালোঁ তাৰমানে উৎপাত যাবলৈ গ'লে এইফালে সেয়া
আজি একদম স্কুলৰ ল'ৰা ছোৱালী আহিছে, সেইখন ট্ৰেইনখন চলিছে। ভাল লাগিছেনে বেটা? গাড়ীখন উঠাই দিওঁগৈ এপাত। আমি এতিয়া বেলুন লগাইছো, গধূলি হৈ গ'ল ন বেটা, হয় নাই? আমি কেক কাটিম এতিয়া, বেলুন লগাই লৈছো, বিহু হেঁত আহি পোৱাহি নাই, তাৰপিছত আমি কেক কাটিম। পুটি কমান খুৱাই দিয়া। ৰাণী বেটীৰ বাৰ্থডে বুলি যিমানখিনি পাৰিলোঁ স্মৃতিবোৰ এনেকৈ ধৰি ৰাখিবলৈ চেষ্টা কৰিলোঁ। আশা কৰোঁ আপোনালোকে সকলোৱে আশীৰ্বাদ কৰিব আমাৰ ছোৱালীজনী যাতে ভৱিষ্যতলৈ ভাল মানুহ হয়।